নামৰ ঋতুস্মিন শৰ্মা। এনএছএনৰ দুটা ফৈদৰ মাজত যি প্ৰচণ্ড গুলীয়াগুলী ঘটনা সংঘটিত হৈছিল তাৰ ভিডিঅ' ফুটেজ ঈশান নিউজৰ হাতত আহি পৰিছে। ফৈদৰ মাজত এই প্ৰচণ্ড গুলীয়াগুলী সংঘটিত হৈছিল আৰু কেমেৰাত বন্দী হৈছিল গুলীয়াগুলীৰ দৃশ্য। ডিমাপুৰৰ থেলিস্কো গাঁৱৰ এক নং ব্লকত এই ঘটনা সংঘটিত হৈছিল। এন এছ এন আৰৰ প্ৰতিৰক্ষা মন্ত্ৰীৰ ঘৰত আক্ৰমণ চলাইছিল এন এছ এন আই এমে। এখন গেটৰ দুফালে মাৰণাস্ত্ৰৰে সুসজ্জিত হৈ আছিল দুটা দল, হাতত এ কে 47 আৰু তাৰপিছত গুলীয়াগুলী। যোৱা 20 তাৰিখে এই প্ৰচণ্ড গুলীয়াগুলী ঘটনা সংঘটিত হৈছিল আৰু ইয়াৰ ভিডিঅ' ফুটেজ ঈশান নিউজৰ হাতত আহি পৰিছে।